মোদী সাহৰ সিদ্ধান্তই চূড়ান্ত প্ৰাক্তন মানে প্ৰাক্তনেই হয় বিজেপিত সক্ৰিয় ৰাজে চৌহান হঠাৎ নিষ্ক্ৰিয় হল কিয় মধ্যপ্ৰদেশ ৰাজস্থান ছত্তীশগড়ত বিগত বিধানসভাৰ নিৰ্বাচনত একক সংখ্যাগরিষ্ঠতাৰে চৰকাৰ গঠন কৰিলে বিজেপিয়ে সকলোতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল চৰকাৰ গঠন কৰিলেও কিন্তু পূৰ্বৰ এগৰাকীও প্ৰাক্তন মুখ্যমন্ত্ৰীয়ে এবাৰ মুখ্যমন্ত্ৰী হোৱাৰ সুযোগ নাপালে ৰাজ্যকেইখনত ৰাজস্থানত প্ৰাক্তন মুখ্যমন্ত্ৰী বসুন্ধৰা ৰাজে সিন্ধিয়াৰ পৰিৱৰ্তে বিজেপিয়ে প্ৰথমবাৰৰ বাবে বিধায়ক হোৱা ভজনলাল শৰ্মাক মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত কৰিলে ঠিক সেইদৰে মধ্যপ্ৰদেশত এবাৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হ'ল ডক্টৰ মোহন যাদৱ মধ্যপ্ৰদেশত ইয়াৰ আগতেও আছিল বিজেপিৰে চৰকাৰ তিনিটা কাৰ্যকালৰ মুখ্যমন্ত্ৰী আছিল প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান সেই চৌহানকে আঁতৰাই বিজেপিয়ে মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত কৰিলে মোহন যাদৱক উদ্দেশ্য আছিল বিৰোধী মিত্ৰজোঁটৰ নেতা অখিলেশ যাদৱ আৰু তেজস্বী যাদৱৰ যাদৱভূতক কিছু পৰিমাণে হ'লেও নিজৰ ফাললৈ আকৰ্ষিত কৰা ঠিক সেইদৰে ছত্তীশগড়ত ক্ষমতালৈ আহিলে যদিও বিজেপিয়ে ইয়াৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ৰমন সিঙক আঁতৰাই নতুনকৈ মুখ্যমন্ত্ৰী পাতিলে বিষ্ণুদেও চাইক তিনিখন ৰাজ্যৰ তিনিগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰীক এনেদৰে দল ক্ষমতালৈ অহাৰ পিছতো নতুন নেতাক মুখ্যমন্ত্ৰী পাতি একাষৰীয়া কৰিলে পুৰণি মুখ্যমন্ত্ৰীকেইগৰাকীক ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী বিষ্ণুদেও চাইক মুখ্যমন্ত্ৰী পাতি ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ৰমন সিঙক ছত্তীশগড় বিধানসভাৰ অধ্যক্ষ পদত অধিষ্ঠিত কৰিলে বিজেপিয়ে কিন্তু আশ্চৰ্যজনকভাৱে নিৰ্বাচনৰ ফলাফল ওলোৱাৰ দুটামাহ পাছতো কিন্তু মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান আৰু বসুন্ধৰা ৰাজেক সংস্থাপনৰ বাবে কোনো পদক্ষেপ লোৱা নাই বিজেপিয়ে নিৰ্বাচনী প্ৰচাৰত যথেষ্ট কষ্টসহিষ্ণুতাৰে নিজৰ সামৰ্থ্যৰে দলটোক ক্ষমতালৈ অনাৰ বাবে সকলোখিনি কৰাৰ পিছতো কিন্তু দুয়োকে যেন দলটো জয়ী কৰোৱাৰ কৃতিত্ব দিব খোজা নাই বিজেপিয়ে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ একাংশই অকপতে স্বীকাৰ কৰিছে যে মধ্যপ্ৰদেশত কেৱল লাডলি বেহনা যোজনাৰ বাবেই বিজেপি চৰকাৰ পুনৰ ক্ষমতালৈ আহিল মহিলাসকলৰ বাবে প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে আৰম্ভ কৰা লাডলি বেহনা যোজনাই প্ৰকৃতাৰ্থত মহিলা ভোটাৰক যথেষ্ট পৰিমাণে আকৰ্ষিত কৰিছিল আনকি নিৰ্বাচনী ফলাফলৰ পিছত মুখ্যমন্ত্ৰীৰ পদ ত্যাগ কৰিবলৈ চাওঁতেও মহিলাসকলে তেওঁক উদ্দেশ্যে কৈছিল যে তেওঁলোকে তেওঁ মুখ্যমন্ত্ৰী হ'ব বুলি ভাবিহে ভোট দিছিল ঠিক সেইদৰে ৰাজস্থানৰ মুখ্যমন্ত্ৰীৰ নাম ঘোষণা কৰোঁতেও প্ৰায় দুটা সপ্তাহ লাগিছিল বিজেপি দলক প্ৰাক্তন মুখ্যমন্ত্ৰী বসুন্ধৰা ৰাজেৰ সমৰ্থকে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰাৰ আশংকাত বিজেপি দলে মুখ্যমন্ত্ৰী নিৰ্বাচনৰ ক্ষেত্ৰত যথেষ্ট সন্তপৰ্ণে খোজ দিবলগীয়া হৈছিল ৰাজস্থানত এতিয়া সেই দুয়োগৰাকী মুখ্যমন্ত্ৰীক সংস্থাপনৰ ক্ষেত্ৰত কোনো পদক্ষেপেই লোৱা নাই কেন্দ্ৰীয় নেতৃত্বই ৰাজনৈতিক বিশ্লেষকৰ মতে অধিক সক্ৰিয় হোৱাৰ বাবেই গুজৰাটী লবিটোৱে একাষৰীয়া কৰিব খুজিছে শিৱৰাজ সিং চৌহান বসুন্ধৰা ৰাজেৰ দৰে নেতাক বিশ্লেষকৰ মতে এওঁলোক সক্ৰিয় নিৰ্বাচনী ৰাজনীতিৰ পৰা আঁতৰাব বিচাৰিছে বিজেপিৰ মোদী শ্বাহ যুটীয়ে মুখ্যমন্ত্ৰী হৈ সক্ৰিয় নিৰ্বাচনী ৰাজনীতিত নিষ্ক্ৰিয় হৈ পৰা এনে কেইবাগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী আছে দেশত উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী কল্যাণ সিং গুজৰাটৰ প্ৰাক্তন মুখ্যমন্ত্ৰী আনন্দীবেন পেটেল হিমাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী প্ৰেম কুমাৰ ধুমল উত্তৰাখণ্ডৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বি চি খান্দুৰী আদিৰ ৰাজনৈতিক জীৱন এনেদৰে নভবাকৈয়ে অন্ত পেলাইছিল বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই ঠিক সেইদৰেই উমা ভাৰতীৰ ৰাজনাথ সিং সৰ্বানন্দ সোণোৱাল আদিৰ দৰে নেতাৰো ৰাজ্যৰ ৰাজনীতিত নিজৰ কেৰিয়াৰৰ ইতি পৰিছিল তেওঁলোকে নিজে একো নভবাকৈয়ে এতিয়া প্ৰশ্ন হ'ল মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান আৰু ৰাজস্থানৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বসুন্ধৰা ৰাজে সিন্ধিয়াৰো দশা একেই হ'বলৈ গৈ আছে নেকি সেইটো হ'ল সবাতোতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন I am naturally born like this. Amar so-called society e enequa relationship ok ki secrete diye tumi bhalke jana? Moi bhabo tumalukore bhalpa kebol kamonate himaboddho. Mur kosto khini, mur aghatpur tumio bujina pala.